এফালে উচ্চিতিটো আৰু আনফালে 1200 পুলিচ মুতায়ন কৰিবলগীয়া পৰিবেশৰ সৃষ্টি হৈছে অনুমান কৰক খিলখাকত কেনে ধৰণৰ পৰিবেশৰ সৃষ্টি হৈছে এই বৰ্ষৰ মাৰ্চ মাহত যেতে খিলখাকত উচ্চিত চলোৱা হৈছিল সেই উচ্চিতৰ সময়ত এটি হিখু ভাইৰেল হৈছিল সোশ্যাল মিডিয়াত নিকু হে নিকু মনিয়ে বিচাৰিছিল মাত্ৰ 5 মিনিট সময় কৈছিল যে আংকল এতিয়াতে আহিব নিদিবাচোন আমাৰ বস্তু খালী কৰা হোৱা নাই আৰু তাৰ পিছতে খিলখাকু বাখিৰ সেই দৃশ্যটো আমি দেখুৱাইছিলোঁ কি দৰে তেওঁলোকে অঘৰৰ দৰে জীৱন যাপন কৰিবলগীয়া হৈছিল আৰু উচ্চিতিত জনতা এতিয়া ওলাই আহিছে পুনৰ প্ৰতিবাদ মুখৰ পৰিবেশৰ সৃষ্টি হৈছে খিলখাকত আমি দেখুৱাইছোঁ এয়া যুদ্ধং দেহি পরিবেশ যেন এক যুদ্ধ ক্ষেত্রকে এই মুহূর্তে আমি দেখিবলে পাইছো খিলখাকুত এতিয়া যুদ্ধ সদৃশ পরিবেশ সমুখ সমরত আরক্ষী আৰু দেখিবলে পোৱা গৈছে উচ্ছেদিত জনতা উচ্ছেদিত জনতায় এক ইঞ্চি মাটিও এৰি নিদিও বুলি এতিয়া হুংকার দিছে আৰু 1200 আরক্ষী অর্ধসামরিক বাহিনী মোতায়ন কৰিবলগীয়া হৈছে এ আমি দেখুৱাইছো এফালে সরকারৰ আরক্ষী বাহিনী আৰু আনফালে উচ্ছেদিত জনতা উচ্ছেদিত হাজার হাজার জনতায় বর্তমান ভিড় কৰিছে কৈ খিলখাকুত কাৰণ তেওঁলোকে এইভাবে ওলাই আহিছে কাৰণ তেওঁলোকে এইভাবে এক ইঞ্চিও মাটি নিদিও বুলি কৈছে কাৰণ এতিয়ালৈকে জিঞ্জাৰ হোটেলত উচ্ছেদৰ হাতুৰা পৰা নাই জিঞ্জাৰ হোটেলত বৰ্তমানলৈকে বুলডোজাৰ পৰা নাই আৰু সমান্তৰালকৈ মন্ত্ৰী বিধায়কৰ যিকেইটা ঘৰ আছে তাত কিয় উচ্ছেদ চলোৱা নাই সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে আৰু তাৰ পাছতে এয়া যুদ্ধং দেহি পৰিৱেশ দেখিবলৈ পোৱা গৈছে খিলখাকুত এফালে যদি উচ্ছেদিত জনতা আনফালে কিন্তু চৰকাৰৰ 1200 পুলিচ 1200 আৰক্ষী মোতায়ন কৰিবলগীয়া হৈছে কাৰণ যিকোনো পৰিৱেশৰ সৃষ্টি হ'ব পাৰে উচ্ছেদিত লোকসকল এতিয়া ক্ষোভত অগ্নিশৰ্মা হৈ আছে কালি নিশাৰ ভাগত বৰষুণৰ মাজতে তেওঁলোকে মমবাতি লৈ প্ৰতিবাদ কৰিবলৈ ওলাই আহিছিল তেওঁলোকে কৈছিল যে যেতিয়ালৈকে আমাক মাতি নিদিয়ে তেতিয়ালৈকে আমি প্ৰতিবাদ কৰি যাম আৰু যুদ্ধং দেহি পৰিৱেশ অব্যাহত আছে আমি দেখুৱাইছোঁ শিলখাকুৰ এই পৰিৱেশ কালিৰ পৰা অব্যাহত আছে এই পৰিৱেশটো কালিও 300-400 আৰক্ষী মোতায়ন কৰা হৈছিল আৰু 1200 আৰক্ষী বৰ্তমান পুৱাৰ ভাগতে গৈ উপস্থিত হৈছে খিলখাকুৰ সেই অঞ্চলত কাৰণ উচ্ছেদিত লোকসকল এতিয়া ক্ষোভত অগ্নিশৰ্মা হৈ আছে যিকোনো পৰিস্থিতিত তেওঁলোকক মাটি ঘূৰাই লাগে যিকোনো পৰিস্থিতিত নিজৰ ঘৰখন তেওঁলোকে ঘূৰাই বিচাৰিছে এয়া শেহতীয়া দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছোঁ 1200 আৰক্ষী অৰ্ধসামৰিক বাহিনী মোতায়ন কৰিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে যেন এক যুদ্ধ ক্ষেত্ৰকে এফালে যদি উচ্ছেদিত জনতা আনফালে 1200 আৰক্ষী কাৰণ পৰিস্থিতি এতিয়া যথেষ্ট বিষম হৈছে উচ্ছেদিত লোকসকল যথেষ্ট ক্ষোভিত হৈ পৰিছে কাৰণ তেওঁলোকে কৈছে যে এইখন চৰকাৰ আমাৰ পক্ষত নাই চৰকাৰে আমাৰ দুখ দেখা নাই আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিটো সময়ত উল্লেখ কৰিছে যে আপোচবিহীনভাৱে উচ্ছেদ অভিযান চলিব তেওঁলোক সংখ্যালঘু হওক তেওঁলোক সংখ্যাগুৰু হওক তেওঁলোক অসমীয়া হওক তেওঁলোক বহিৰাগত হওক কোনো কথা নাই যদি চৰকাৰী ভূমি বেদখল কৰিছে যদি বনাঞ্চলৰ ভূমি বেদখল কৰিছে তেনেহ'লে উচ্ছেদ চলিবই আপোচবিহীনভাৱে উচ্ছেদ চলিব প্ৰশাসনৰ হাতোৰা বুলডোজাৰ চলি আছে ৰাজ্যৰ প্ৰতিটো প্ৰান্তত আৰু খিলখাকুত মাৰ্চ মাহত চলা উচ্ছেদৰ পাছত এতিয়া উচ্ছেদিত জনতাই ভিৰ কৰিছে গৈ তেওঁলোকে বিচাৰিছে যে নিজৰ মাটিখিনি লাগে এক ইঞ্চি মাটিও চৰকাৰক এৰি নিদিওঁ বুলি কৈছে জিঞ্জাৰ হোটেলত কিয় বৰ্তমানলৈকে উচ্ছেদ চলাব পৰা নাই কিয় উচ্ছেদ চলাব পৰা নাই খিলখাকুত থকা মন্ত্ৰী বিধায়কৰ ঘৰত প্ৰশ্ন কৰিছে উচ্ছেদিত জনতাই ক্ষোভত অগ্নিশৰ্মা হৈছে তেওঁলোকে উল্লেখ কৰিছে যে এইখন চৰকাৰ আমাৰ পক্ষত নাই এইখন চৰকাৰ পুঁজিপতিৰ পক্ষত আছে চৰকাৰখনে ধনিক শ্ৰেণী উচ্ছেদ নকৰে চৰকাৰখনে কেৱল দুখীয়া মানুহকহে উচ্ছেদ চলাই গৈছে ৰাজ্যৰ যিবোৰ প্ৰান্তত উচ্ছেদ চলিছে দেখিবলৈ পাব যিবোৰ সংখ্যালঘু লোক আছে যিবোৰ খিলঞ্জীয়া লোক আছে যিবোৰ দুখীয়া শ্ৰেণীৰ লোক আছে সেই লোকসকলকহে উচ্ছেদ চলোৱা হৈছে এনেধৰণৰ এক অভিযোগ উত্থাপিত হৈছে আৰু তাৰ পাছৰ পৰিৱেশ এয়া খিলখাকুৰ দেখিবলৈ পাইছে 1200 আৰক্ষী মোতায়ন কৰিবলগীয়া হৈছে কাৰণ যিকোনো পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে গৰুখুটিৰ উচ্ছেদ চলিৰ দৃশ্য হয়তো সকলোৰে মনত আছে কিদৰে আৰক্ষীৰ সৈতে সেই মৰণপণ যুঁজ দি এজন লোকৰ মৃত্যু হৈছিল সেই গৰুখুটি সদৃশ পৰিৱেশ খিলখাকুতো হ'ব নেকি তাৰে আশংকা কৰা হৈছে আৰু সেইবাবে 1200 আৰক্ষী মোতায়ন কৰিবলগীয়া হৈছে খিলখাকুত এয়া পুৰাৰ দৃশ্য আমি দেখুৱাইছোঁ 300-400 আৰক্ষী কালিৰ দিনটোত মোতায়ন কৰা হৈছিল আৰু 1200 আৰক্ষী আজি পুৱাৰ ভাগতে গৈ উপস্থিত হৈছে কাৰণ যিকোনো পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে উচ্ছেদিত জনতা এতিয়া ক্ষোভিত হৈ আছে কালিৰ পৰা তেওঁলোকে প্ৰতিবাদ কৰি গৈছে এক ইঞ্চি মাটিও এৰি নিদিওঁ বুলি হুংকাৰ দিছে উচ্ছেদিত লোকসকলে খিলখাকুত যুদ্ধং দেখি পৰিৱেশ এতিয়া সমুখ সমৰত আৰক্ষী অৰ্ধসামৰিক বাহিনী আৰু আনফালে উচ্ছেদিত জনতা উচ্ছেদিত জনতাৰ এটাই ক্ষোভ যদি আমাৰ লগত এনে হৈছে তেনেহ'লে পুঁজিপতিৰ ক্ষেত্ৰত কিয় নহয় তেওঁলোকে উল্লেখ কৰিছে যে খিলখাকুত যেতিয়া উচ্ছেদ অভিযান চলি আছিল মাৰ্চ মাহত উল্লেখ কৰিব লাগিব খিলখাকুত উচ্ছেদ অভিযান চলি থকাৰ সময়তে দুখীয়া শ্ৰেণীৰ লোকসকলক উচ্ছেদ কৰি দিয়া হ'ল তেওঁলোকক গৃহহীন কৰি দিয়া হ'ল কিন্তু জিঞ্জাৰ হোটেল পাওঁ পাওঁ অৱস্থাতে কিয় উচ্ছেদ স্থগিত কৰিবলগীয়া হ'ল গুৱাহাটী উচ্চ ন্যায়ালয়ে উচ্ছেদত হঠাৎ স্থগিতাদেশ জাৰি কৰিলে আৰু তাৰ পাছৰ পৰা উচ্ছেদ বন্ধ কৰি দিয়া হৈছিল খিলখাকুত গতিকে জিঞ্জাৰ হোটেলত যেতিয়ালৈকে প্ৰশাসনৰ হাতোৰা নপৰে আৰু খিলখাকুত থকা মন্ত্ৰী বিধায়কসকলৰ ঘৰত যেতিয়ালৈকে প্ৰশাসনৰ হাতোৰা নপৰে তেতিয়ালৈকে ক্ষোভিত অৱস্থাতে থাকিব শান্ত নহয় বুলি উল্লেখ কৰিছে তেওঁলোকে প্ৰতিবাদ কৰি যাব বুলি উল্লেখ কৰিছে চৰকাৰক জবাবদিহি কৰিব বুলি উল্লেখ কৰিছে আমি যিকোনো পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ সাজু আছোঁ বুলি উল্লেখ কৰিছে উচ্ছেদিত জনতাই উচ্ছেদিত জনতাই কৈছে যে আমি মৰণপণ যুঁজ দিবলৈ সাজু আছোঁ কিন্তু প্ৰতিটো প্ৰশ্নৰ উত্তৰ এতিয়া চৰকাৰৰ পৰা লাগিব চৰকাৰক আমি সুধিব বিচাৰোঁ যে পুঁজিপতিৰ স্বাৰ্থতহে এইখন চৰকাৰ নেকি দুখীয়া শ্ৰেণীৰ বিৰুদ্ধে কিয়
প্রশ্ন করেছে উচ্চিত তদন্তায়। আমি এটা কলৈ যাম, কি করিম? এক ইঞ্চি মাটিও আমি সরকারক নিদিও। যদিহে আমি মাটি দিব লাগে তেনহলে জিঞ্জার হোটেলত উচ্ছেদ চলাব লাগিব, যদিহে আমি মাটি দিব লাগে তেনহলে মন্ত্রী বিধায়কর ঘরতো উচ্ছেদ চলাব লাগিব। এই মন্তব্য করেছে উচ্চিত জনতায়।